welcome back to my channel once again. আশা কৰো আপোনালোক সকলো ভালে আছে সুস্থ আছে আজি মই এটা ৰেচিপি লৈ আহিছো আশা কৰো আপোনালোকে ভাল পাব আৰু ভাল পালে কম লাইক টা নকৰে তথাপিতো কৈছো লাইক এটা কৰি দিব কমেন্ট কৰি দিব সো লেটস ষ্টাৰ্ট দা ভিডিও বিৰাট হেলদি হয় ৰেচিপিটো মানে গৰমত খাইও সকলোকে খাই ভাল পাব দৈ লৈছো হাফ এটোত আছিল সো ফুল এটাও লৈ লৈছো যিমান লাগে আৰু গ্ৰেটেড কোকোনাট নিমখ তাৰ পিছত দালটো ৰহৰ দালি বুটৰ দালি আৰু ডোসা বনোৱা দালিটো যে আছে সেই দালিটো অলপ লৈ লৈছো তাৰ পিছত লৈছো মই এটা শুকান জলকীয়া মাইনাৰ কাৰণে জলকীয়াটো কম দিম তাহত কাৰ্লি ধনিয়া কলা নিমখ আৰু হিং তাৰপিছত মই এজন মানুহ ওয়াকে কুক ৰাইস এইখিনি কুক ৰাইস লৈ লৈছো এজনৰ কাৰণে টিকলি খাব অকল মই নাখাও সো এইখিনিত মই দি দিম দৈ এক চামুচ মানে কি আপোনালোকে চাই লব আপোনালোকৰ কনসিস্টেন্সি কিমান লাগে ঠিক লিকুইডটো চাই লব দৈটো দি অলপ অলপকে দি চাব তাৰ পিছত ইয়াতে মই দিম নিমখ আৰু টেষ্টৰ কাৰণে অলপমান দিম ব্ল্যাক সল্ট দিলে অলপমান টেষ্টটো বেলেগ লাগে সো ব্ল্যাক সল্ট অলপমান দি দিম মই আৰু দিম মই ইয়াতে ধনিয়া পাত এখিনি মিক্স কৰিম এতিয়া মিক্সিং এয়া হৈ গল মই এটা মিক্স কৰাৰ পাছত মই হিনি থৈ দিম এতিয়া আনফালে মই ইয়াতে তৰকাৰ কাৰণে মই দিছো সানফ্লাৱাৰ অইল 2 চামুচ ঘি বেছিকে দিব পাৰি কিন্তু খুব স্মোকি হৈ যায় দেখিছে নহয় খুব স্মোকি হয় আৰু এটা স্মোকিৰ কাৰণে খুব দিগদাৰ আমাৰ ইয়াতে এলাৰ্ট বাজি যায় সো ইয়াতে দালিখিনি দি দিম দালিখিনি দিয়াতে অলপমান ফ্ৰাই কৰিম ৰঙা হোৱাকে তাৰ পিছত মই ইয়াতে দিম শুকান জলকীয়া কাৰি লিভ আৰু আদা দিছো দি আদাত মগতে দেখুৱা নাছিল পাছত মত পৰিলে আদা শুকান জলকীয়া তাৰপিছত কাৰি লিভছ আৰু অলপমান হিং দি খিনি ৰঙাকে ভাজি লম মানে অলপ ক্ৰাঞ্চিটো আহিব লাগিব হিং দি দিলো অলপমান হৈ গল হৈ যোৱাৰ পাছত এই মিক্সাৰটো একদম ইজি মানে কিছুমান জানেই চাগে যিজন লাগে নাজানো সিহঁতৰ কাৰণে দিছো আৰু ৰেচিপিটো সো এইখিনি মিক্স কৰি দিব বিস্কি দিয়াৰ পিছত মই অলপমান এয়া নাৰিকলৰ গুৰি অলপ দি দিছো অলপ খাই টেষ্টটো বেলেগ লাগে সো এইখিনি ৰেচিপিটো খাই আপোনালোকে কেনেকুৱা পালে জনাব আৰু ভাল পালে আপোনালোকে এটা প্লিজ লাইক দি দিব দেই লাইক মোক খুব কমে আহে ইমান কষ্ট কৰো লাইক নাহে সো এটা লাইক দি দিব ভাল পালে কমেন্ট এটাও দি দিব I will be very grateful to you আৰু এটা মই মাইনাক খাব দিলো তাইক খুদিছো ৰিভিউটো তাই ভাল হোৱা বুলি কৈছে সো আজিলৈ আহো